মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ধৰ্ম প্ৰচাৰৰ বাবে তিনিটা পথ পাৰ কৰা এখন সত্ৰ। সম্প্ৰতি অস্তিত্বৰ সংকটত ঐতিহাসিক ঘিলাধাৰী সত্ৰ, জহি খহি গৈছে সত্ৰগৃহ পাটচোৰা। ঘিলাধাৰী নদীয়েও ভাবুকি কঢ়িয়াই আনিছে সত্ৰগৃহৰ ভেটিলৈ। অস্তিত্বৰ সংকটত বিশ্বনাথ সমষ্টিৰ চতিয়াৰ ঘিলাধাৰী সত্ৰখন এটা সাধাৰণ উৱলি যোৱা গৃহ আৰু বাটচোৰাৰ বাদে এতিয়া কোনো অস্তিত্ব নাই এই ঐতিহাসিক সত্ৰখনৰ। ধৰ্ম প্ৰচাৰৰ বাবে আহি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই সত্ৰখনতেই কটাইছিল তিনিটাকৈ পষেক। সমাজত আধ্যাত্মিক ভাৱধাৰা বিলাই দি একতাৰ এনাজৰীৰে সকলোকে বান্ধি ৰাখিবলৈ মহাপুৰুষজনাই তিনিটা পষেক জুৰি এইখন সত্ৰৰ পৰাই চলাইছিল সফল চেষ্টা। সত্ৰখনৰ দুৰৱস্থাই এতিয়া চিন্তিত কৰি তুলিছে সচেতন ৰাইজক। সত্ৰখনৰ গাতে লাগি থকা ঘিলাধাৰী নদীয়েও গৰাখহনীয়াৰ সৃষ্টি কৰি সত্ৰৰ ভূমি গ্ৰাস কৰি আহিছে। পৰিণতিত ভয়ংকৰ ভাবুকিৰ সৃষ্টি হৈছে সত্ৰগৃহৰ ভেটিটোলৈও। সংৰক্ষণৰ অভাৱৰ বাবেই বহু পুৰণি পুথি জহি খহি গৈছে। চতিয়াৰ এই ঐতিহাসিক সত্ৰখনৰ সংৰক্ষণৰ বাবেও বৰ্তমান পৰ্যন্ত ভ্ৰুক্ষেপ নাই ৰাজ্য চৰকাৰৰ। স্থানীয় ৰাইজে চৰকাৰক দাবী জনাইছে ইতিহাসৰ সমল বিজড়িত মহাপুৰুষজনাৰ স্মৃতি আবদ্ধ এই ঐতিহাসিক সত্ৰখনক সংৰক্ষণ কৰাৰ ব্যৱস্থা কৰক চৰকাৰে। এখন বিভিন্ন ধৰণে অৱহেলিত হৈ আছিল আৰু অসম চৰকাৰৰ এটা সুন্দৰ পদক্ষেপত আকৌ হয়তো ইয়াক উদ্ধাৰ হ'বলৈ গৈ আছে শংকৰদেৱ কলাক্ষেত্ৰ। আৰু তেখেতসকলৰ যিখন প্ৰাৰম্ভিক তালিকা তাত এখন অন্তৰ্ভুক্ত হৈছে, মানে শংকৰ গুৰুৱে কোনখিনি ঠাইত তেওঁ আছিল বা ক'ত ক'ত ৰৈছিল, ধৰ্ম প্ৰচাৰ কৰিছিল বা তেওঁ যাত্ৰা পথত কি কি পাইছিল, এই সম্পৰ্কে এখন তালিকা তৈয়াৰ কৰিছে। আৰু সেই তালিকাখনত এই ঘিলাধাৰী সত্ৰখনে স্থান লাভ কৰিছে, সেইটো আমাৰ কাৰণে খুব আনন্দৰ কথা। আমি আশা কৰিছোঁ অতি সোনকালে অসম চৰকাৰৰ যিটো সুন্দৰ পদক্ষেপ, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যিটো আদেশ দিছে যে এইখিনি উদ্ধাৰ কৰিব লাগে, গতিকে আমি ভাবোঁ যে এই সত্ৰখন তাৰ ভিতৰত অন্তৰ্ভুক্ত হৈ ই এটা সুন্দৰ মৰ্যাদা লাভ কৰিব। প্ৰচেকশ্যন দেউতা ঢুকোৱাৰ পিছৰ পৰা, আগতে ককা দেউতাই চলাৰ পিছত দেউতাই চলাই আছিলে, দেউতা যোৱাৰ পিছত মই এইভাগ চাই চিতি চলাই মেলি আছোঁ আৰু এতিয়া বৰ্তমান অতি জৰাজীৰ্ণ অৱস্থালৈ আহি পৰিছে। আৰু এতিয়া শুনিবলৈ পাইছোঁ যে অসম চৰকাৰে এই ক্ষেত্ৰত এটা পদক্ষেপ লৈছে, গতিকে আমাৰো তেখেতসকলে অনুৰোধ থাকিল যে এই সুযোগতে আমাৰ এই সত্ৰভাগো মানে এটি মৰ্যাদা পাই এটা পূৰ্ণাংগ ৰূপ পাব বুলি পেলাই আমি আশা কৰোঁ। কিমান মাটি আছে তেনে আমাৰ সত্ৰ মাটি আছে? 25 বিঘা মাটি আছে। এতিয়া আমাৰ যিটো মানে বাসস্থানৰ যিটো এৰিয়া 25 বিঘা মাটি আছে। এনে এই এইটো যিটো গৰাখহনীয়া আছে এইটো বাদ, এইটো ইয়াৰ ভিতৰত নপৰে। গৰাখহনীয়াই কিছু ক্ষতি কৰিছে, কিছু সহায় আহিল, যে তাৰ যদি ব্যৱস্থা লয় তেতিয়া নিশ্চয় ভাল হ'ব। কমল আছিল নেকি সত্ৰত? এনেই পুথিপাজি কিছু আছে, পুৰণা পুঁজি, এই পুথিপাজি মোৰ হাততো আছে আৰু দুই চাৰিভাগ পুথিপাজি ব্যক্তিসকলে নিছেও, ঘূৰাই দিম বুলি কৈছে, দিয়া নাই, সেইখিনিয়ে আছে কমল। চতিয়াৰ পৰা শাহিদুল ইছলামৰ ৰিপৰ্ট, TNL News।